হাই ফ্রেন্ডস, কেনে আছে, ভালে আছে নে? আজি এটা নতুন ভিডিও লৈছো। ভিডিওটো হৈছে আপোনাৰ অকমান বেলেগ হ'ব। এই ওয়াল প্লাস্টাৰ কৰে কিমান মেটেৰিয়েলছ আছে কি কথা, আৰু প্লাস্টাৰ কেনে কৰিছে এবাৰ দেখাম বুলি ভাবিলো। বলক ভিডিওটো আৰম্ভ কৰো। এয়া প্লাস্টাৰ আৰম্ভ কৰিছে মাৰা। আপোনাৰ ওয়ালটোৰ আপোনাৰ বহলটো হ'ল 10 ফুট, বহলটো হ'ল আপোনাৰ বহলটো আপোনাৰ 12 ফুট হ'ল, আৰু ওখটো আপোনাৰ 10 ফুট হ'ল। মেটেৰিয়েলছটো আপোনাৰ বালি 15 টিং লাগিছে আৰু চিমেণ্ট 1.5 বেগ লাগিছে। মচলা আমাৰ এজন মিস্ত্ৰীৰ হাতত দিছেগৈ আৰু, তাৰ ভিতৰত দিয়াটো দেখাই দিওঁ বুলি। এই ৱালখনত মই তো এবাৰ ক'লোঁ বাৰু, তথাপিতো আপুনি এবাৰ কওকচোন যে মানে এই ইয়াত কিমান হেৰি লাগিছে কি কথা, এই ৱালখনত বালি কিমান লাগিছে আৰু চিমেণ্ট কিমান লাগিছে? বালি লাগিছে আপোনাৰ ৱালখন কমপ্লিট হ'ব লাগিব আপোনাৰ 10 ফুট বাই 12 ফুট, বালি লাগিব আপোনাৰ 15 ফুট, হয় চিমেণ্ট 1.5 বেগ, চিমেণ্ট 1.5 বেগ ন? এয়া ৰুচা মাৰি আছে আৰু প্ৰায় ফিনিচিং হৈ আহিছে আৰু, অলপ অলপ মিলাই মিলাই আৰু ফিনিচিং ক্লিয়াৰ হৈ যাব। এই চাইডটো প্ৰায় হৈয়ে গ'ল আৰু। এয়া ৱাল প্লাষ্টাৰ আপোনাৰ কমপ্লিট হৈ গ'ল। ভিডিঅ'টো কেনে পেলাই চাই জনাবচোন, আৰু মোৰ চেনেলত যিসকল নতুন আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। ধন্যবাদ।